বিশ্বনাথন আনন্দক অতিক্ৰম ৰমেশ বাবু প্ৰজ্ঞানন্দৰ, বিশ্ব চেম্পিয়ন ডিং লিৰেনক পৰাস্ত প্ৰজ্ঞানন্দৰ, ভাৰতৰ শীৰ্ষ দবা খেলুৱৈ হিচাপে পৰিগণিত ৰমেশ বাবু, এজন 18 বছৰীয়া কিশোৰ, কপালত অনবৰতে থাকে এটা বগা তিলক, মূৰৰ চুলিবোৰ পৰিপাটিকৈ ফণিয়াই থোৱা এজন কিশোৰ, নাম ৰমেশ বাবু প্ৰজ্ঞানন্দা। হঠাৎ বিশ্বৰ মঞ্চত ভাৰতক আচৰিত কৰি তুলিলে কিশোৰজনে। বহু বছৰৰ পৰা দবা খেলত কেতিয়া মাইলৰ খুঁটি স্থাপন কৰিব পাৰি তাৰ বাবেই যেন বাট চাই আছিল ভাৰতবাসীয়ে। এই মাইলৰ খুঁটি এতিয়া স্থাপন কৰিছে 18 বছৰীয়া ৰমেশ বাবু প্ৰজ্ঞানন্দাই। শেহতীয়াকৈ মঙলবাৰে নিশা নেডাৰলেণ্ডছৰ উইক উঞ্জিত অনুষ্ঠিত টাটা ষ্টীল মাষ্টাৰ্ছত প্ৰজ্ঞানন্দাই পৰাস্ত কৰে বিশ্ব চেম্পিয়ন ডিং লিৰেনক। চীনৰ বিশ্ব চেম্পিয়ন লিৰেনৰ বিৰুদ্ধে জয়লাভ কৰি প্ৰজ্ঞানন্দাই সকলোকে আচৰিত কৰি তোলে, কিয়নো কোনেও আশা কৰা নাছিল যে চীনৰ বিশ্ব চেম্পিয়ন খেলুৱৈগৰাকী ইমান সহজে পৰাস্ত হ'ব ৰমেশ বাবুৰ হাতত। কেৱল সেয়াই নহয়, এতিয়া 5 বাৰৰ বিশ্ব চেম্পিয়ন বিশ্বনাথন আনন্দক অতিক্ৰম কৰি ভাৰতৰ 1 নম্বৰ দবা খেলুৱৈ হিচাপে পৰিগণিত হৈছে ৰমেশ বাবু প্ৰজ্ঞানন্দা। উল্লেখযোগ্য যে বৰ্তমান প্ৰজ্ঞানন্দৰ ফিড ৰেটিং পইণ্ট হৈছে 2748.3, বিশ্বনাথন আনন্দৰ ৰেটিং পইণ্ট হৈছে 2748, অৰ্থাৎ প্ৰজ্ঞানন্দা বিশ্বনাথন আনন্দতকৈ অতি কম ব্যৱধানত হলেও আগবাঢ়ি আছে। বিশ্বনাথন আনন্দৰ পাছত প্ৰজ্ঞানন্দা শাস্ত্ৰীয় দবাত বিশ্ব চেম্পিয়নক পৰাস্ত কৰা প্ৰথমজন ভাৰতীয়। টাটা ষ্টীল চেছত 4টা ৰাউণ্ডত প্ৰজ্ঞানন্দাৰ এয়া প্ৰথম জয়। পূৰ্বৰ 3টা ৰাউণ্ডত ড্ৰ খেলিছিল প্ৰজ্ঞানন্দাই। কাকতালীয়ভাৱে যোৱা বছৰো এই প্ৰতিযোগিতাত প্ৰজ্ঞানন্দাই পৰাস্ত কৰিছিল লিৰেনক। সেই সময়ত লিৰেন বিশ্বৰ 2 নম্বৰ দবা খেলুৱৈ আছিল। শেহতীয়াকৈ ভাৰতৰ দবাৰ নতুন চাঞ্চল্য প্ৰজ্ঞানন্দাই ইজনৰ পাছত সিজন শ্ৰেষ্ঠ খেলুৱৈক পৰাস্ত কৰিছে। মেগনেছ কাৰ্লছেনক একাধিকবাৰ পৰাস্ত কৰিছে ৰমেশ বাবুৱে। শীৰ্ষ ৰেংকিঙৰ দবা খেলুৱৈক পৰাস্ত কৰাটো এতিয়া তেওঁৰ বাবে যেন এক সাধাৰণ ঘটনা হৈ পৰিছে। বিগত বছৰতো দবা বিশ্বকাপত উজ্জ্বল প্ৰদৰ্শন আগবঢ়াই ফাইনেলত প্ৰৱেশ কৰিছিল ৰমেশ বাবু প্ৰজ্ঞানন্দাই। অৱশ্যে তীব্ৰ যুঁজৰ অন্তত টাই ব্ৰেকাৰত পৰাজয়ৰ সন্মুখীন হ'বলগীয়া হয় ৰমেশ বাবু। ইয়াৰ লগে লগে ৰমেশ বাবু প্ৰজ্ঞানন্দা দবা বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ কৰা তৃতীয় কনিষ্ঠ খেলুৱৈ হিচাপে পৰিগণিত হয়। 2005 চনৰ 5 আগষ্টত জন্মগ্ৰহণ কৰা ৰমেশ বাবু প্ৰজ্ঞানন্দাৰ পিতৃ ষ্টেট কৰ্পৰেশ্যন বেংকত কৰ্মৰত আৰু মাতৃ নাগালক্ষ্মী এগৰাকী গৃহিণী। 5 বছৰ বয়সৰ পৰাই দবা খেলা ৰমেশ বাবুৱে দবাৰ পৃথিৱীত সৃষ্টি কৰিছে এক আলোড়নৰ। 7 বছৰ বয়সতে ৰমেশ বাবু প্ৰজ্ঞানন্দাই বিশ্ব যুৱ দবা চেম্পিয়নশ্বিপত খিতাপ অৰ্জন কৰিছিল। 7 বছৰ বয়সত FIDE মাষ্টাৰৰ খিতাপ অৰ্জন কৰিছিল প্ৰজ্ঞানন্দাই। তদুপৰি তেওঁ 2016 চনত আটাইতকৈ কম বয়সীয়া আন্তৰ্জাতিক মাষ্টাৰ হৈ দবা জগতত ৰচনা কৰে ইতিহাস। FIDE মেটছত ব্যতিক্ৰমী দক্ষতা প্ৰদৰ্শন কৰাৰ বাবে প্ৰজ্ঞানন্দাক আন্তৰ্জাতিক মাষ্টাৰ উপাধিও প্ৰদান কৰা হয়। আনহাতে ৰমেশ বাবু প্ৰজ্ঞানন্দা হ'ল গ্ৰেণ্ডমাষ্টাৰ খিতাপ অৰ্জন কৰা দ্বিতীয় কনিষ্ঠতম খেলুৱৈ। মাত্ৰ 12 বছৰ বয়সতে দবা খেলৰ সন্মানীয় খিতাপ অৰ্জন কৰিছিল ৰমেশ বাবুৱে। এতিয়া ভাৰতীয় দবা অনুৰাগীৰ আশা, প্ৰতিপক্ষক নিজ শৈলীৰে পৰাস্ত কৰি ৰমেশ বাবু প্ৰজ্ঞানন্দাই ভাৰতলৈ প্ৰতিখন দবা প্ৰতিযোগিতাত কঢ়িয়াই আনক খিতাপ। আমাৰ তৰফৰ পৰাও যাচিলো অশেষ শুভকামনা ৰমেশ বাবু প্ৰজ্ঞানন্দালৈ। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।